ছোৱালীজনী আইতাকৰ লগত গৈছিলে, গৈছে গৰু আনিব। গৰু আনিব যাওঁতে আইতাকজনী গৰু আনিব যাওঁতে সিহঁতে লগে লগে গ'ল যে আইতাকজনী আগত গ'লগৈ, সিহঁতে পাছত হৈ গ'ল। আইতাকজনী গৰু আনিব যাওঁতে ছোৱালীজনী নাইকা হ'ল। নাইকা হৈ যায় পৰা বানপানী বাঢ়ি আছে, বানপানী বাঢ়ি থকা অৱস্থাত ছোৱালীজনী নাইকা হ'ল। এতিয়া ছোৱালীজনী যেতিয়া মানে পানীত পৰি মানে নোহোৱা হৈছে, আইতাকে ঘূৰি আহি চাওঁতে নাই, দেখা নাপায়। আইতাকে দৌৰি আহি মানে চাইছে, ছোৱালী দুজনীক দেখা পোৱা নাই। যেতিয়া মানে মানুহ যেতিয়া মানে হাল্লা কৰি দিলে আইতাকে, তাৰমানে মানুহ গাঁৱৰ মানুহ দৌৰি আহি গ'ল, মানে একে গোটেই মানে পানীত মানে বিচাৰিছে। মানে এটা জিচিবি খন্দা মানে হেৰি পুখুৰী এটা আছে, মানে পুখুৰীটো কোনো মানে চিন চত্ৰ নাই মানে। ঘৰত মানে খোৱা বোৱা কৰি আছিল, হয়নে? মানে আৰু এজনী আছে, সিহঁত দুটি চাহ খাই আছিল, খেলি ফুৰে সিহঁতে, ভিতৰত সোমাই আছিল বুলি তেনেকৈ খেলি থাকোঁতে কেনেকৈ কি হ'ল তাৰপিছত মাহঁতেও ইমান এটা গম নাপালেগৈ ফটককৈ কেনেকৈ কি হ'লগৈ। পানী ইয়ালৈ আছে, পানী ইমান পানী ঘৰলৈ পিছফালে পানী পূৰা পানী হৈ আছে, খেলি থাকোঁতে পৰি গৈছে। তেতিয়া বিচাৰিছে, তেতিয়া লগতে পালে, বেছি সময় নহ'লগৈ, দহ পোন্ধৰ মিনিটমান পিছত পাইছেগৈ। বানপানী আহিলে মানে বহুত অসুবিধা হয়, তাৰপিছত মানে ল'ৰা ছোৱালী দাঙিব লাগে, তাৰপিছত চাং টাং পাতি পেলাই আমাৰ ইয়াত থাকিব লাগে, এনেকুৱাই হয়। বস্তুবিলাক দাঙিব লাগে, পানী ইমানখিনি হৈ যায় কেতিয়াবা, মানে দাঙি পেলাই তাৰ ওপৰত উঠাব লাগে, হাতেই উঠাব লাগে, নৌকা পালে নৌকা, নহ'লে এনেকে বাহা চাহ কিনি পেলাই বাহাতে দাঙিব লাগে, তেনেকুৱা হয়।